বন্ধু বান্ধবীসকল, ভাল খবৰ খাতি? বহুত গৰম লাগিছে, আজি গাহৰি খাবলৈ মন গ'ল। আজি গাহৰি খাম, চাই থাকিবা আজি মই গাহৰি কেনেকৈ বনাওঁ। এয়া আজি মই গাহৰি বনাম, এয়া বইল কৰি লৈছোঁ। গাহৰি খাই খুব ভাল লাগে। অ' মাই গড, গাহৰি আজি পুৰা জ্বলা দি ভাজিম, পুৰা খাম আজি গাহৰি। এয়া মিঠাতেল দিছোঁ, মিঠাতেল দিয়া হৈ গ'ল। মোৰ ছোৱালী বহি আছে মাংস খাবলৈ, উঠি আহা দেহা এইপিনে। ইমান আপোনাৰ হজম শক্তি হ'ব, লিভাৰ ভালে থাকিব। এয়া মই ভাজি আছোঁ, ৰচুন অকণ হৈছে আৰু। এয়া ৰচুনখিনি, পিঁয়াজখিনি ভজা হ'ল। এতিয়া মই ইয়াত গৰম মছলা অকণমান দিছোঁ, এয়া গৰম মছলা দিয়া হৈছে। এয়া গৰম মছলা দিছোঁ, এয়া মিট মছলা, এয়া মিট মছলাখিনি অকণ ভাজি দিছোঁ, এয়া মিট মছলা দিছোঁ, অকণমান জুই অকণ বহাই দিওঁ। বহাই পেলাই পিঁয়াজখিনি লৰাই আছোঁ, এয়া হৈ আছে। তাৰপিছত এয়া মই মাংসখিনি দি দিছোঁ, এয়া মই মাংসখিনি ঢালি দিছোঁ, এয়া মাংসখিনি ঢালি দিছোঁ, এয়া তাৰপিছত মই এয়া হ'ল। তাৰপিছত এয়া হালধি দিছোঁ, এয়া হালধি, এয়া তাৰপিছত আটাৰে ধুনীয়াকৈ লৰাই দিওঁ। এয়া লৰাই আছোঁ। কাৰোবাৰ মুখৰ পানী পৰিছে নেকি ক'ব, কোনে কোনে খাই গাহৰি ভাল পায়। গাহৰি মাংস মোৰ ফেভৰেট। বনাই আছোঁ, বহুত গৰম উঠিছে, ঘাম পানী ওলাই গৈছে, ভাবিছোঁ মাজা অকণমান খাওঁ বুলি। এয়া মাজা, মাজা খাই অকণমান গাটো ভাল লাগে, অকণমান খাই চাওঁ ন। লাগিছে প্লিজ ক'ব, মই গাহৰি মাংস খাই খুব ভাল পাওঁ। অ' মাই গড, এয়া গাহৰি মাংস উতলি আছে, এয়া উতলি আছে। নেমু টেঙাৰ লগত খাবা আৰু। ইয়াতে অকণমান লাল হ'ব লাগিছিলে, লাল খাই আৰু ভাল লাগিলে হয় গাহৰি মাংসৰ লগত ন। এয়া মই ঢাকন মাৰি দিছোঁ, উপায় নাই আৰু। মই এয়া গাহৰি মাংস দুপিচমান ৰখিবকে নোৱাৰিলোঁ। অ' মাই গড, মই গাহৰি বনাই এয়া গাহৰি, অ' মাই গড, মই গাহৰি খাই খুব ভাল পাওঁ। অ' মাই গড, গাহৰি মোৰ প্ৰিয় বস্তু। প্লিজ কোনে কোনে খাই ভাল পায় প্লিজ লাইক কমেণ্ট কৰি জনাব, প্লিজ প্লিজ প্লিজ।